नमस्कार, स्वागत है आप सबका हैशटैग न्यूज पर। मैं हूँ पूजा छेत्री और आज असम का एक काफी महत्वपूर्ण दिन है क्योंकि आज है लचित दिवस और उसी के चलते हम आए हैं ज्योति चित्र वन में। आपको ले चलते हैं सीधे इस दिवस पर। হয়, আজি আমি টাই আহোম যুব পৰিষদ অসম কেন্দ্রীয় সমিতির আহ্বানত কামৰূপ জিলা সমিতির উদ্যোগত তথা গুৱাহাটীবাসী রাইজর সহযোগত জ্যোতি চিত্রবনত আজি আমি মহাবীর লাচিত দিবস আর বঁটা প্রদান অনুষ্ঠান আমি আয়োজন কৰিছোঁ। এবার আমি অসমৰ এজন সাহসী জোৱান তথা লেফটেনেন্ট জেনেৰেল কর্নেল প্ৰণৱ কুমাৰ ভৰালী ডাঙৰীয়াক আমি লাচিত বঁটাৰে বিভূষিত কৰিছোঁ। লাচিত বঁটা এইকাৰণে আমি তেখেতক প্ৰদান কৰিছোঁ, তেওঁ অসমৰ আহোম লগতে অসমৰ জনগোষ্ঠীসমূহৰ কাৰণে বিশেষ কাম কৰি থৈ গৈছে আৰু 400 বছৰীয়া যি লাচিত দিৱস জন্ম জয়ন্তী, এই জন্ম জয়ন্তীৰ যোগেদি এইজনা বীৰক, যি জাতীয় বীৰ, এইজনা বীৰক আমি সমগ্ৰ অসমবাসী ৰাইজে আজি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আমি আশা কৰিছোঁ টাই আহোম যুৱ পৰিষদে লাচিতৰ আদৰ্শ অনুপ্ৰাণিত হৈ এই আমাৰ যি আপোচবিহীন সংগ্ৰামী হত্যা এই ধাৰা আগবঢ়াই নিব বুলি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অসমবাসী ৰাইজলৈ আমি বাৰ্তা প্ৰেৰণ কৰিছোঁ। অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠা কৰা চাউলুং চুকাফাই যিজন মহান ৰজা বুলি কওঁ আমি, সেইজন মহান ৰজাই প্ৰতিষ্ঠা কৰি যোৱা বৰ অসমখনৰ এজন প্ৰধান সেনানায়ক আছিল আমাৰ মাজত লাচিত বৰফুকন, যিজনে বিদেশী মোগলক বহু কষ্ট কৰি তেওঁৰ নিজৰ যুদ্ধশৈলী, যুদ্ধ কৌশলৰ দ্বাৰা তেওঁ মোগলক প্ৰতিহত কৰিছিল আৰু সেই মোগলৰ প্ৰতিহত কৰি শৰাইঘাটৰ শেষৰ খণ্ডৰণ তেওঁৰ দ্বাৰাই সংঘটিত হৈছিল আৰু তেওঁৰ নেতৃত্বত চলিছিল, আৰু যাৰ কাৰণে আজি সমগ্ৰ অসমবাসীয়ে গৌৰৱৰ বিষয় যে অসমবাসীয়ে তেওঁ প্ৰতিহত কৰি মোগলক খেদাই দিয়াৰ পাছমুহূৰ্তত, যেতিয়া মোগলক হৰুৱালে, হৰুৱাৰ পাছমুহূৰ্তৰ পৰা আজি তাৰিখলৈকে অসম অসম হৈ আছে আৰু অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ এটা সমন্বয়েৰে গঢ়া এখন দেশ সেইখনেই হ'ল অসম। আৰু এই লাচিত বৰফুকনৰ 400 বছৰীয়া যিটো জন্ম জয়ন্তী, এই জন্ম জয়ন্তী আজি টাই আহোম যুৱ পৰিষদ কেন্দ্ৰীয় সমিতি আৰু কামৰূপ জিলা সমিতিৰ সহযোগত গুৱাহাটীস্থ কাহিলীপাৰাস্থিত জ্যোতি চিত্ৰবনৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰা হৈছে। আৰু ইয়াতে আমি প্ৰতি বছৰে এটা বঁটা প্ৰদান কৰি আহিছোঁ লাচিত বৰফুকনক প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত, লাচিত বৰফুকনৰ বহুল প্ৰচাৰৰ ক্ষেত্ৰত যিধৰণে আমি বঁটা এটা সদায় প্ৰদান কৰি আহিছোঁ, সেই বঁটাটোৱে হ'ল লাচিত বঁটা। তাতে নগদ কিছু ধন থাকে, এখন মানপত্ৰ থাকিব, তাৰ পাছতে অংগবস্ত্ৰ থাকিব, এখন হেংদাং থাকে আৰু এটা মমেণ্টো থাকে। তো এইখিনিৰে এই বছৰ আমি বাছনি কৰিলোঁ ডক্টৰ প্ৰণৱ কুমাৰ ভৰালী, কৰ্ণেল ডক্টৰ প্ৰণৱ কুমাৰ ভৰালী, তেখেতক এই বঁটাটো প্ৰদান কৰা হ'ব এইবাৰ। আৰু খুব কম সময়ৰ ভিতৰতে আমি তেওঁক বঁটাটো এতিয়া প্ৰদান কৰিবলৈ ওলাইছোঁ। এই বঁটা প্ৰদান অনুষ্ঠানৰ পাছতেই আমাৰ এই অনুষ্ঠানটো সফল সমাপ্তি ঘটিব।